Hello everyone, welcome to my channel Koita Sor. I hope you are well. Today I am going to talk about our upcoming horror. আমার ঘরের নাম্বারটা হয়েছে সি সিক্সটিনটা লিখা আছে আর ইয়াতে মই এনেকে হেৰি এডাল সজাই থৈ দিছো আমদালি হিসাবত যে রাখে যে আমার তাতে তেনেকে কৰি ৰাখিছো আৰু দুৱাৰখনতে এনেকে কৰি লগাইও ৰাখিছো শুভ লাভ বুলি আৰু এনেকে ভৰি লক্ষী আহিব বা ভাল হ'ব বুলি দুৱাৰৰ তলতো এনেকে লগাই থোৱা আছে ইয়া এন্ট্ৰেন্সখনৰ পৰা সোমাই ফাৰ্ষ্টতে আচলতে আমাৰ থাপনাখন দেখা পোৱা যায় থাপনাখন দেখা পোৱা মই দেখাই আছো বাৰু সেইখিনি আগতে এইফালে চাইডটো দেখাই লওঁ এইফালে এখন এন্ট্ৰেন্সৰ যিখন দৰজা সেইখন হয় ইয়াতে এনেকৈ কৰি হেংগিং কৰিব পৰা কিছুমান সুবিধা আছে সেইবাবে মই মোৰ যিবিলাক এজ ইউজুৱেল বেগ চেগ লাগে ওলাই মেলি যাওঁতে সেইখিনি ইয়াতে ৰাখিছোঁ আৰু যিটো ছাতি আপুনি দেখিছে এনেকৈ আচলতে ছাতিটো বেয়া হৈছে তথাপিও মই কেতিয়াবা ইউজ কৰোঁ ভণ্টিয়ে দিয়া বুলি সেইকাৰণে ৰাখি থৈ দিছোঁ ছাতিটো ভালকে মাৰ নাখায় ইয়াতে আছে মোৰ বেগছ আছে ছাতি আছে তাৰপিছতে কিজ আছে ঘৰৰ কিজ আছে আৰু এয়া যে ধানখিনি যে দেখা পাই গৈছে সেই ধানখিনি হৈছে মই লক্ষী পূজাৰ সময়তে এনেকে দিব লাগে যে ধান তেনেকে দিছিলোঁ আৰু তাৰপিছতে মই ক'ত ৰাখিব লাগে ভালদৰে নাজানো কিন্তু এন্ট্ৰেন্সত ৰাখিব লাগে বুলি কোৱাৰ কাৰণে মই এনেকে ৰাখি থৈ দিছোঁ তাৰপিছতে এনেকৈ সোমাই সোঁফালে আছে জোতাৰ ষ্টেণ্ডডাল সেই পলিথিনটো আমাৰ এখেতে উলিয়াই থৈ গ'ল এনেকৈ কৰি পেলাই তাৰপিছত জোতাৰ ষ্টেণ্ডডাল তাতে জোতা চোতাবিলাক থোৱা হয় কাৰণ ভিতৰলৈ অনা নহয় আৰু বাহিৰত আমি নথওঁ বাহিৰত হেৰাই যায় এয়া হৈছে মোৰ টিভি ষ্টেণ্ডডাল টিভি ষ্টেণ্ডডাল আগৰ যিটো ভিডিঅ' তাতে দেখুওৱা হোৱা নাছিলে কাৰণ তেতিয়া টিভি ইউনিট তাতে লাগিয়ে আছিলে এইডাল আমি অলৰেডি লোৱা আছিলে কিন্তু ইউজ কৰা নহৈছিল সেইটো ঘৰত ইয়াতে আহি আমি ইউজ কৰিবলগীয়া হৈছে যোনে যোনে মোৰ আগৰ ব্লগ চাইছে তেখেতে গম পাবই বস্তু তথাপিও মই কৈ দিছোঁ আগতে ইউজ নাই কৰা টিভি ষ্টেণ্ডডালত এনেকৈ ধৰক সজাই থ'বলৈও কিছুমান পাৰ্ট আছে কাৰণে মই কিছুমান বস্তু সজাই ৰাখিছোঁ এয়া যেনেকৈ মই কৰা বটল পেইণ্টিং দুটা বটল পেইণ্টিং আৰু এনেকৈ ফুল ৰাখিছোঁ তাৰপিছতে মাজৰ যিটো সেইটো এখেতে কিবা পেইন চেইন ৰাখে কিন্তু সেইটো মই পেইণ্টিং কৰিম বুলি ভাবি আছোঁ বাট কৰা হোৱাই নাই ওপৰৰ পাৰ্টত আছে চাকি চাকে মই চাকি বনাইছিলোঁ কিন্তু কেইটামান ভাগিলে যিকেইটা বাকী আছে সেনেকৈ আছে ইয়াতে আছে আপোনাৰ ৰিম'ট আৰু মোৰ টেবলেটটা ওলাই আছে ৰিম'ট আৰু ঘড়ী আৰু তলত যিখিনি কিতাপ আছে কিতাপখিনি আচলতে এনেই ৰাখি থোৱা হৈছে ইয়াতে জেগা আছে কাৰণে আচলতে কিতাপ আমি ৰাখোঁ কাৰ্টুনত ইয়াতে এনেকৈ কিতাপবিলাক সজাই থৈ দিছোঁ তলৰ দুটা দয়াৰ আছে দুটা দয়াৰৰ এটা এটা এইটো হৈছে মোৰ এইটো হৈছে তেখেতৰ এনেকুৱা কৰি পেলাই আৰু মোৰ থাপনাখন দেখাই দিছোঁ থাপনাখনত মোৰ আছে এনেকৈ শিৱ পাৰ্বতীৰ এখন ফটো গণেশজীৰ এখন এটা মূৰ্তি আৰু এজনা লক্ষী মূৰ্তি আছে চাকি নুমাও নুমাও হৈয়ে আছে মানে অলপ দেৰি হ'ল ন এতিয়া প্ৰায় এটা পোন্ধৰই হ'ল তাৰপিছতে মই আচলতে ওপৰত চাকি দিওঁ ধূপটো সদায় তলত দিওঁ ধূপটো দিবলৈ সেইখিনি জেগা নাথাকে কাৰণে এনেকৈ কৰি দিছোঁ আৰু ইয়াতে তেল খলিতা আৰু ধূপ এনেকৈ কৰি আছে এই যিকেইটা ফ্লিপকাৰ্ট আৰু আমাজন দেখা পাইছে সেইকেইটাত আমাৰ বস্তুৱে আছে ওপৰটোতো বস্তু আছে তলৰটোতো বস্তুৱে আছে আৰু আমাৰ যিখন চোফা সেইখনতো আগৰ চোফাখনেই হয় চোফাখনৰ তলত খালি তুলিখন এইটো কাৰণেই দিয়া হৈছে চোফাখনৰ কুচনকেইটা অলপ বেয়া হ'ল আমি আনিব যাব পৰা নাই সেই তুলি এখন সেইকাৰণে মই এনেকৈ থৈ দিছোঁ সেইখন হৈছে চোফা আৰু গাৰুটো থাকে আমাৰ কাৰণ আমি টিভি চালে প্ৰায় চোফাত এনেকৈ শুই লওঁ সেইটো কাৰণে গাৰুটো আছে আৰু এইখন ৱালত আছে আমাৰ বিয়াৰ ফটো লগতে ঘড়ী হিচাপতে মানে এনেকৈ কৰি ফটো ফ্ৰেমটো আছে সেয়া হৈছে একদম ওপৰৰখন এওঁলোকৰ গোটেই ফেমিলি মানুহখিনি আছে যিয়া এইখন ফটো হৈছে মোৰ মা দেউতা মই আৰু ভণ্টি ইয়াতে আমি দুজন সেইখন মোৰ অকলশৰে থকা এখন ফটো আৰু এয়া হৈছে মোৰ ভণ্টি আছে আৰু আমি দুজন আছোঁ
আৰু ওয়ালখনত আৰু এটা বস্তু আছে অকমানি টেডি বিয়েৰ চেন্টাৰ টেবুলখনত মই হেৰি কৰিছিলোঁ কি বুলি কয় টেবুল ক্লথ আনিছিলোঁ বা টেবুলখন বিৰাট ডাঙৰ হয় ইয়াৰ কাৰণে মই সেইকাৰণে গামোচা এখনকে টেবুল ক্লথ হিচাপে পাৰি পেলাই থৈ দিওঁ আৰু ইয়াতে এখন মই শৰাই থৈ দিছোঁ শৰাইখনৰ বেলেগকৈ ৰাখিবলগীয়া বস্তু নাই কাৰণে আমি গোৱাৰ পৰা আহোঁতে এনেকুৱা শংখ লৈ আহিছিলোঁ য'ত গোৱাৰ অকণমান মানে প্ৰাকৃতিক দৃশ্য অলপ আছে আৰু গোৱা বুলি লিখা আছে কাৰণে মই এনেকৈ থৈ মেলি দিওঁ সেয়াই আৰু এইখন এখন বিচনা আছে বিচনা এইটো কাৰণেই লোৱা হয় কেতিয়াবা আলহী চালহী আহিলে লাগিব ন আমাৰ যিহেতু 1 BHK এটা হল আৰু এটা বেডৰুমহে হয় চ' বিচনা সেইকাৰণে সৰু সৰুকৈ এনেকুৱাকৈ দুখন লোৱা হৈছে এইখন এখন বিচনা আৰু এইখন এখন বিচনা তাৰপিছতে আৰু আমাৰ হলটোৰ লগত লগ লাগি আমাৰ বেলকনিখনো আছে এইখিনি যে দেখা পাইছে কাৰ্টিন হিচাপে মই থৈছোঁ গোটেই শংখ আছে সৰু সৰু শংখ আছে এইখিনি বস্তু গোৱাৰ পৰা এখেতে লৈ আহিছিলে আৰু এইটো এটা আছে আপোনাৰ ৱাল হেংগিং টাইপৰে হয় ইয়াতে বহুত মানে মোৰ ভাল লাগে এনেকৈ সজাই ভাল লাগে হেপ্পী এভৰিডে লিখা আছে লাভ ৱেলথ গুড লাক আৰু আপোনাৰ পিচ কিবাকিবি লিখা আছে কাৰণে এইবিলাক ইয়াত দেখা পাইছেনে ভালকৈ বাৰু ৰ'দটো আহিছে এয়া গুড লাক তেনেকৈ কৰি ৱেলথ লিখা আছে লাভ লিখা আছে এইটো ভাল লাগে সেইকাৰণে থৈ দিছোঁ বিচনা হলটোৰ এই বিচনাখনৰ ছাইডতে আছে আৰু এখন এনেকৈ শ্লেপ মানে কৰা আছে ইয়াতে মই শৰাই এখন ৰাখিছোঁ মোৰ চশমা আছে আৰু এইটো বিষৰ মেডিচিন হয় দেই ভলিনি হয় নেকি হয়তো আৰু তলৰ পাৰ্টত ডাটা কেবল কিছুমান ৰখা হৈছে আৰু আমাৰ মেডিচিন চেডিচিন য'তে ত'তে পৰিয়ে থাকে এইটো মই চাফা কৰিবই নহ'লে তাৰপিছতে ইয়াতে আছে ৱাইফাই যিটো কানেকশ্যনটো সেইটো হয় আৰু ইয়াতে লেণ্ডলাইনটো আছে এইটো অকল ইণ্টাৰকম হয় মানে অফিচিয়েল কলহে আহে বা মইহে তাৰ অফিচলৈ ফোন কৰিব পাৰোঁ কেতিয়াবা দৰকাৰ হ'লে তেনেকুৱা তাৰপিছতে এইখন ৱালত আছিলে এনেকৈ এটা আৰু এটা ৱাল হেংগিঙে হয় ইয়াতে এনেকৈ লিখা আছে হেভিং চামৱেৰ টু গ' এ হোম এণ্ড চামথিং চামথিং এইবিলাক লিখা আছে এনেকৈ কৰি পেলাই মই এইটো সজাই ৰাখিছোঁ তাৰপিছতে মই আমাৰ বেলকনিখনটো এনেও দেখা পাইছেই আমাৰ থাৰ্ড ফ্ল'ৰ যিহেতু বেলকনিখন আমাৰ এইখন অলপ পুৰণা সেইবোৰ বিল্ডিংবিলাক সেইফালে আমাৰ ৰাস্তাটোৱেই আছে বাৰু পূৰা মেইন ৰাস্তাটো এইফালে গছ গছনি বহুত ভাল আছে সেইকাৰণে গছ গছনিখিনি ভাল আৰু বেলকনিখন মই এনেকৈ কাপোৰ মেলি ৰাখিছোঁ আৰু ছাইডত আছে আমাৰ AC হেৰিটো এইটোৱেই হৈছে আমাৰ হলটো হলটো কিমান ডাঙৰটো মই ক'ব নোৱাৰিম কাৰণ মোৰ হিচাপটো ইমান মই নাজানো কিন্তু এনে ক'বলৈ গ'লে কম্পিটিটিভলি আপোনাৰ যিবিলাক নতুন নতুন বিল্ডিং তাতকৈ হলটো ডাঙৰ হৈ যায় এনেকুৱা দেখায় এনেকুৱা লুক হয় যদি মই আমাৰ ভিতৰৰ ছাইডৰ পৰা চাবলৈ যাওঁ এইটো হলটো মই যিমান পাৰোঁ চাফাকৈ ৰাখিছোঁ আৰু ইয়াতকৈ মই ৰাখিব নোৱাৰোঁ এয়া এতিয়া চাওঁ মই ভিতৰলৈ হলটো এইখন হৈছে এখন দৰ্জাখন দৰ্জাখনৰ ওপৰতে বাৰু মই এইখন দেখাব পাহৰি গৈছিলোঁ ইয়াতেও মই গণেশৰ এজনৰ মূৰ্তি ৰাখিছোঁ এইখন মোৰ বিয়াতে উঠা মই লৈ আহিছিলোঁ তাৰপিছতে এইখন হৈছে মানে এইখন আপোনাৰ দৰ্জা ন দৰ্জাখন পাৰ হৈ পিনিয়েই মানে এইটো মই ৰাখিছোঁ আমাৰ মেচিনটোৰ জেগা মানে বহুত কম হয় যে পিছৰখিনি জেগাটো কম এইটো ৱাশ্বিং মেচিনটো আছে এইটো হৈছে কিচেনটো কিচেনৰ এই দুটাটো পলিথিনটো বাৰু এনেই কৰি ৰখাই আছে ৰখাই থৈ যায় এইখন হৈছে মোৰ মছলা থোৱা আলু পিঁয়াজ ৰখা মানে ৰেক হয় আৰু ইয়াতে ষ্টেণ্ড হয় মানে ইয়াতে মই আলু আনিবলৈ আছে পিঁয়াজ আছে বাৰু তাৰপিছতে এয়া হৈছে মোৰ হেৰি কি বুলি কয় বাচন থোৱা ষ্টেণ্ডডাল বহুত বেছি বাচন নাই আৰু কিছুমান বাচন তলত থোৱা আছে আমাৰ কিচেনৰ এনেকুৱাবিলাক যে দেখা পাইছে বিকজ এইটোৰ কাৰণে এইটো বহুত পুৰণি বিল্ডিং হয় যেতিয়া গাৰ্ধা মানে এষ্টাব্লিছ হৈছিলে কোম্পানীটো তেতিয়াৰে আৰু গাৰ্ধা এষ্টাব্লিছ হৈছে 1975ৰে তেতিয়াৰে বিল্ডিং এইবিলাক সেইকাৰণে বহুত পুৰণি হয় আৰু ওপৰত পানী পৰে কাৰণে এনেকুৱা এনেকুৱা দাগ কিছুমান আছে তাৰপিছতে এইটো ফ্ৰিজটো কি দেখাম আৰু ফ্ৰিজটো আৰু এইটো ফ্ৰিজটো আছে তাতে ঘড়ী এটা আছে যিহেতু মোক সময়খিনি চাই থাকিব লাগে আৰু এইটো হৈছে OTG আৰু এনেকৈ যে মই পেপাৰ যে লগাই দিছোঁ ইয়াৰ কাৰণটো হৈছে পেপাৰ এনেকৈ কৰি মই লগাই দিছোঁ ইয়াৰ কাৰণটো হৈছে তেল মানে তেল নাইবা কিবা চিটিকি পৰে যে মোৰ চাফা কৰিবলৈ বিৰাট অসুবিধা হয় এবাৰ চাফা কৰি মোৰ পৰা পিঠি বিষ হৈ গ'ল সেইকাৰণে টু গেছ আৰু ইয়াতে কিছুমান
বস্তু আছে মই সবতে কাগজে মাৰি দিওঁ মানে সবতে কাগজ মাৰিছোঁ তাৰপিছতে কিচেনৰ মানে এনেকুৱা নহয় মডুলাৰ কিচেন টাইপ নহয় আগৰ ঘৰটো তেনেকুৱা আছিল ন সব শ্লেব মানে সব দয়াৰ দয়াৰ হিচাপত আছিলে এইটো এনেকুৱা নহয় ইয়াতে তলত এনেকৈ কৰি আছে তলত মই বস্তু ৰাখিছোঁ বৰ জবৰজং হৈ আছে সেইখিনি বস্তু যিমান পাৰোঁ মই ভালকৈ ৰাখোঁ সেইখিনি বস্তু পৰি গ'লে সেইদিনাখন মানে ৰাতিপুৱা পৰিছে ইয়াতে কিছুমান বস্তু আছে যিখিনি ওপৰত ওপৰত যিখিনি বস্তু নুজুৰে সেইখিনি মই তলত এনেকৈ গৈ থৈ দিওঁ আৰু এইটো এটা শ্লেব এনেকৈ দুখন শ্লেব আছে ইয়াতে সব বস্তু এনেকৈ ভৰাই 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 থৈ যোৱা যায় কাৰণ কি হয় নহ'লে পঁইতাচোৰা আছে এইটো ডাষ্টবিনটো নেদেখাওঁ আমাৰ মানুহে গালি পাৰিব মোক হয় আপোনালোকে এইটোৱে কিচেনটো হয় আমাৰ আৰু ওপৰত এখন এনেকৈ কৰি শ্লেব আছে সেই শ্লেবখনত মানে মোৰ টিভিৰ কাভাৰৰ পৰা আদি কৰি বহুত বস্তু ৰখা হৈছে কিচেনৰ পৰা পূৰা পোনে পোনেই হৈছে আমাৰ বেডৰুমটো আৰু এয়া হৈছে বাথৰুম এয়া এটা এইটো বাথৰুম আৰু বেচিন বেচিনৰ মুখৰ আগতে আছে মানে মিৰাৰখন মই বেডৰুমটো দেখাইছোঁ আপোনালোকক আমাৰ কিন্তু হলটো যিমান ডাঙৰ বেডৰুমটো বহুত বেছি সৰু হৈ যায় তথাপিও বস্তু হৈ যায় আৰু বেডৰুমৰ দৰ্জাখন হৈছে এইখন সেয়া দেখা পাইছেনে ডাইৰেক্ট কিচেনটোৱেই দেখা পোৱা যায় দৰ্জাটো ইমান বেয়াকৈ ৰাখিছোঁ দৰ্জাটোৰ ওচৰতে এনেকৈ কৰি হেৰি আছে কি কয় ৱাল মানে হেংগিং টাইপত আছে দৰ্জাটোতে ইয়াতে তেখেতৰ একদম ডে টু ডে ইউজত যিখিনি কাপোৰ ব্যৱহাৰ হয় সেইখিনি কাপোৰ সেনেকৈ ৰাখিছে তাৰপিছতে এইটো এটা সৰুকৈ মই কাপোৰ থ'বলৈকে এটা এনেকৈ কৰি ৰাখিছোঁ একদম যিবিলাক ইউজ মানে একদম সদায় ইউজ থকা কাপোৰখিনি ইয়াতে থকা যায় তাৰপিছতে এইখন হৈছে আমাৰ বেডখন এইখন হৈছে আমাৰ বেডখন বেডখন বাৰু সৰু সৰু দেখাইছে কিন্তু সৰু নহয় বাৰু এখন বেডখন এনেকৈ কৰি পেলাই এনেকৈ দুখন খিৰিকী আছে সেইটো কাৰণে বিৰাটেই ভাল হয় বিকজ হাৱাটো বহুত পাছ হয় আৰু এয়া হৈছে গাৰ্ডাৰ কি বুলি কয় কেলেণ্ডাৰখন তাৰপিছতে এনেকৈ মই কৈছোঁ ন মই সজাই বস্তু ভাল পাওঁ সেইকাৰণে মই য'তে ত'তে বস্তু এনেকৈ ৰাখোঁ এনেকৈ লাড্ডু গোপালৰ ফটো এখন আছে এইখন হৈছে কম্পিউটাৰ টেবুলখন ইয়াতে কিছুমান বস্তু আছে আৰু এনেকৈ মই কৰি থৈ দিছোঁ বেগটো মই কাৰণ এটাৰ কাৰণে উলিয়াইছিলোঁ সেইটো ওপৰত থোৱা নাই থ'ব লাগিব কিচেনৰ ভিতৰতে এইবিলাক দেখা পাইছেনে এইবিলাক গোটেই এইবিলাক এনেই পৰি আছে আৰু এইবিলাক বডি বিল্ডিঙৰ এনেই পৰি আছে নকৰে নেমেলে তাৰপিছতে এইটো হৈছে আমাৰ গডৰেজটো তাৰপিছতে ইয়াতে বস্তু যিখিনি ৰাখিব লাগে ধৰক মোৰ ইউজৰ বস্তুখিনি মই ইয়াতে এনেকৈ কৰি ৰাখি থৈছোঁ আমি বেলেগ একো ইমান বস্তু মানে লোৱা নাই কাৰণ হঠাতে আমাৰ ক'ৰবাত যাব লগা হৈ যাব পাৰে আমাৰ এনেও শ্বিফটিঙৰ কথা চলি আছে মানে কোম্পানী শ্বিফটিঙৰ কথাই চলি আছে সেইটো কাৰণে বস্তু ইমান ল'ব পৰা হোৱা নাই ইয়াতে মোৰ যি যি সামগ্ৰী আছে সেয়া মানে মই ল'ব থৈ দিছোঁ আৰু তাৰপিছতে মই নিজকে নেদেখাওঁ আৰু দেই গডৰেজটো এইটো আমাৰ সেই গডৰেজৰ ছাইডতে মানে এখন খিৰিকী আৰু খিৰিকীখনৰ পৰা চাওক কিমান ধুনীয়া পৰিৱেশ একদম পূৰা মানে পূৰা নাৰিকলৰ গছ আৰু সেইটো যে বিল্ডিংটো সেইটো ডি বিল্ডিং সেইটো বেচেলৰৰ কাৰণে হয় আমাৰ বিল্ডিংটো চি হয় ন সেয়াই আছিলে মোৰ অকণমানি ঘৰটো মই ক'লো ন বেডৰুমৰ সেইফালে এখন খিৰিকী আছে যিটো ডি বিল্ডিং দেখা পাই যায় আৰু এইফালে এইখন এখন আছে এইখনতো একদম পূৰা ছাইডতে এই বেলকনিৰ পৰা দেখাইছিলোঁ যে সেইখনেই হয় এইখনটো ছাইডতে পৰা ধুনীয়াকৈ নাৰিকলৰ গছ আছে অলপ মানে কি আৰু পতা চতা আহি থাকে সেইকাৰণে ভাল তথাপিও কিন্তু সেয়া এ চি লগাবলগীয়া অৱস্থা হয় নহ'লে ৰাতি শুব পৰা নাযায় তাৰপিছতে সেয়াই আছিলে মই বোলো ভিডিঅ' অকণমান কৰি ৰাখিলোঁ কাৰণ কি হৈছে আপোনালোকক দেখুওৱাৰ লগতে মোৰো অলপ মানে মেমৰিজ থাকিব হয়তো আমাৰ মানে এতিয়ালৈকে চিয়'ৰ নহয় কেতিয়া যাবলগীয়া হয় নাজানো প্ৰথমতেতো ছমাহ সাতমাহ বুলিয়ে শুনিছিলোঁ গুজৰাট শ্বিফটিং হ'ব চাগে মোৰ মন চন বেয়া সেইটো কাৰণে মই বোলে এবাৰ আপোনালোকৰ লগতে আচলতে মোৰ নিজৰ কাৰণে স্মৃতি হিচাপে ৰাখি থৈ দিছোঁ এইটো ঘৰটো আগৰ ঘৰটো সেনেকৈ আছে এইটো ঘৰো এনেকৈ থাকি যাব এতিয়া সেইটোৱে কথা বাৰু আজিলৈকে আহিছোঁ বৰ বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো যদিহে আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই ভাল পায় তেতিয়াহ'লে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব বাই বাই